my YouTube channel. My YouTube channel is an new video. I will be able to get a lot of people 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 to get a lot উলাই মেলি রেডি হৈছো কিন্তু উলাই মেলি রেডি হৈছো মানে কটো যাবলে ন হয় একচুয়ালি ঘৰতে উলাই মেলি রেডি হৈছো কাৰণ কি আজি যেহেতু বিহু হয় হেহে বিহু বুলি অকমান রিলস বনাও বুলি ভাবিছো দুটামান ফটোয়ে দুকপি মান উঠু বুলি ভাবিছো হেতু কাৰণে অকমান বিহু ড্রেসত সেটআপ কৰি ললু নরমালি আৰু ঘৰতে উলাইছো আৰু ঘৰতেই ফটো ফটো উঠি মানে কি রিলসিল বনাম আৰু বিহু যাবলগি আছে বাৰু কিন্তু আলহী ঘৰ আজি না যাও বিহু দুদিন যাওক তাৰ বুলি ব্লগ নবনোৱাকে কেনেকে থাকো হেতু কাৰণে ভাবিলো যে এটা ব্লগো বনাই দিও ধুনিয়াকে সিম্পল ঘৰতে যিখিনি কৰো ৰাতিপুৱাৰ পৰা সেইখিনিয়ে মই দেখুৱাবলৈ আজি ব্লগটো বনাম বুলি ভাবিছো গতিকে ভিডিওটো এনেকে নরমালকে বনাইছো আপোনালোকে চাব সকলকে রঙালী বিহুর বহুত বহুত আন্তরিক শুভেচ্ছা জ্ঞাপন করলো আশা করো আপনার বছরটা যেন ভালে যায় হ্যাপি রঙালী বিহু টু এভরিওয়ান সকল ভালে কুশলে থাকক আর ভিডিওটো আজি স্টার্ট এতিয়াহে করছো কিন্তু এটা বেকত যাব লাগিব মানে এটা গধূলি হয়েছে চারিটা বাজিছে চারিটা বজাত মানে উলাই মেলি রেডি রিলস বনাও বলে ভিডিও সিডিও বনাম বলে কিন্তু ভিডিওটো স্টার্ট করছো রাতেপয়ে সো এটা সেই কারণে বেকত যাব লাগিব মানে রিভার্স যাব লাগিব সো রাতেপুর চাওছো না হোক কি কি করলো আপনার দেখাও আর আগলেও চাই গিয়ে থাকবে ভিডিওটো আর এটা যে সকল নতুনকে আছে তেওঁলোকে মোৰ চ্যানেল সাবস্ক্রাইব নকৰাকে না যাব সাবস্ক্রাইব করব ভিডিওব চাব শেয়ার করব কমেন্টস করব সো আজি যেহেতু বিহু হয় বিহু বুলি মায়ে অকণমান হালধি পিচি আছে কাৰণ কিয় বিহুত হালধি মাহ তাৰ লগতে কাম লাগে আৰু এই তিনিটা বস্তুটি আমি গা ধুবই লাগে কাৰণ কিয় যিহেতু নিয়ম হয় অসমীয়াসকলে সবেই পালন কৰে সো এইখিনি ৰেডি হৈ গ'ল মাহ হালধি আৰু আম আৰু তাৰ লগে লগে ঘৰৰ বাকীসকলে নিজৰ নিজৰ কামত ব্যস্ত আজি বিহু বুলি আৰু ময়ো আজি ঘৰতে আছোঁ বাৰু এতিয়া গা পাই ধুই আহি পেলাই অকণমান আজৰি হৈছোঁ অকণমান আৰু মাহঁতে নিজৰ কামবোৰ কৰি আছে আৰু ময়ো ভিডিঅ'টো সেই নৰ্মেলকৈ বনালোঁ আজি বনোৱা কথা নাছিলে ভাবিলোঁ ভিডিঅ' বিহু বুলিনো নিদিয়াকৈ কেনেকৈ থাকোঁ সেইকাৰণে আৰু এতিয়া চাকি তাকি ৰেডি কৰি আছে আমাৰ মানে শৰাই দিয়েতো ঘৰত আৰু সেই আৰু শৰাই দিলে মায়ে ধুনীয়াকৈ চাকি ধূপ বন্তি তেনেকৈ জ্বলালে অকণমান ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ যাতে বছৰটো ভালে কুশলে যায় আৰু এইখিনি কৰিবই লাগে লগতে প্ৰসাদ চসাদ দিলে প্ৰসাদ আৰু কিনো খাম দুপৰীয়া ভাগত নহয় জানো চিৰা দৈ ক্ৰীম আৰু এইফালে মিঠা আছে তাৰ লগতে পিঠা আৰু সেই আৰু এইখিনিয়ে খাই লৈ ধুনীয়াকৈ ৰেডি হেল্ল' এভৰিৱান চ' খাই লৈ অকণমান আজৰি হ'লোঁ ভাবিলোঁ যে বস্তু দুটামান দেখুৱাবলৈ আছিলে আপোনালোকক দেখুৱাওঁ বুলি ভাবিলোঁ মানে বিহু বুলি এনেই আৰু কাপোৰ অকণমান লৈছিলোঁ তাকে ভাবিলোঁ বোলো দেখুৱাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ চ' অলপ তেতিয়াহ'লে সেইখিনিয়ে দেখুৱাওঁ বুলি ভাবিছোঁ যেতিয়া দেখুৱাওঁ আৰু আপোনালোকে বাৰু কি কি ল'লে বিহু বুলি কি কিনিলে জনাবচোন কমেণ্ট বক্সত আৰু বিশেষ বৰ এটা একো কিনা নাই এনেই আৰু নৰ্মেলি বিহু বুলি ঘৰৰ ডাঙৰ বুলি ল'ব লাগে সেইটো কাৰণে ললোঁ আৰু বিহু বুলি আৰু বেলেগ ক'তো তেনেকৈ যোৱাও নহ'ব কাৰণ কিয় বিহুৰ প্ৰথম দুদিন মই জেনেৰেলি ঘৰতে থাকোঁ ক'তো নাযাওঁ এনেই মাতিছে বিহু খাবলৈ কিন্তু আজি নাযাওঁ আৰু দুদিনমান পিছত যাম যেতিয়া সময় মিলে আৰু বিহুৰ দুদিন ঘৰত থাকিয়ে ভাল লাগে ন নিজৰ ফেমিলিৰ লগত অকণমান টাইম স্পেণ্ড কৰা হয় আৰু সেইটো চবেই ঘৰতে থাকে আৰু বন্ধ চন্ধ পায় চ' একেলগে অকণমান টাইম সকলোৰে লগত কটাব পাৰি সেইটো কাৰণে আৰু এই দুদিন নেযাওঁ আৰু তাৰপিছত যাম চ' সেইকাৰণে আজি ব্লগত দেখুৱাও নহ'ব গ'লে নিশ্চয় দেখুৱালোঁ হয় বাকী কাপোৰখিনি দেখুৱাই লওঁ সাধাৰণকৈ কিনিছোঁ আৰু কাপোৰ মানে বেলেগকো নল'লোঁ এই ফ্ৰক ল'লোঁ দুটা এইটো এটা আৰু এইপিনে এইটো এটা এইটো লাইট অৰেঞ্জ আৰু এইটো ছিলভাৰ আছে ছিলভাৰ প্ৰিণ্টিং আছে ওপৰত লাইট অৰেঞ্জৰ এইটো লং ল'লোঁ অকণমান লং এইটো লঙে ল'লোঁ লং ল'বলৈ মন গ'ল মানে মোৰ পচন্দ লাগি গ'ল বিৰাট পচন্দ লাগি গ'ল এইটো চ' সেইকাৰণে এইটো ল'লোঁ আৰু এইটো এটা ল'লোঁ এইটো ব্ৰাউন ব্ৰাউন টাইপ হয় ইয়াতেও সৰু সৰু ফুলৰ প্ৰিণ্টিং আছে বিৰাট ধুনীয়া কিন্তু এইটো অকণমান শ্বৰ্ট এইটো অকণমান শ্বৰ্ট ল'লোঁ এই দুটাই ল'লোঁ আৰু এটা শ্বৰ্ট আৰু এটা লং কাপোৰনো কি আৰু মানুহক লাগিলে লৈয়ে লোৱা যায় ন কিন্তু বিহু বুলি আৰু তেনেকৈ কিবা এটা ল'বলৈ মন গ'ল আৰু সেইকাৰণে আৰু বেছি ঘূৰাও নাই বেছি শ্বপিং ফুৰাও নাই নহ'লে ব্লগে বনালোঁ হয় বেলেগকৈ এটা ধুনীয়া চ' বিশেষ তেনেকুৱা নাই আৰু এই দুটাই লৈছোঁ জনাব কেনেকুৱা লাগিল ফ্ৰক দুটা
মোক কেনেকুৱা লাগে নাজানো, ঘৰত ট্ৰাই কৰি চাই এনেই ভালেই লাগিছে বাৰু। তো ৱাটাৰমেলন ভাবিলোঁ কি কৰোঁ, ৱাটাৰমেলনৰ খাই লওঁ, ভণ্টিয়ে কাটিছিলে, দুটা পিচ লৈ লৈছোঁ। আৰু গৰমৰ দিনত আমি ৱাটাৰমেলন খাবই লাগে, বিকজ ইয়াতে পানীজাতীয় বস্তু ন, আৰু ডিহাইড্ৰেশ্যনৰ কাৰণে ইট ৱৰ্কছ প্ৰপাৰলি ইন আৱাৰ বডি। তো আপোনালোকেও খাব ৱাটাৰমেলন, বহুত ভাল হয় স্কিনৰ কাৰণে, হেল্থৰ কাৰণে, বডিৰ কাৰণে। আৰু ইফালে গধূলি 5:30 হৈ গ'ল, এতিয়া ৰিল চিল বনাই আহি পেলাই কিনো কৰোঁ, কিবা খাবলৈও মন গ'ল, কাৰণ দিনত আজি ভাত খোৱা মানে, ভাত খোৱা মানে মানে কি হ'ল, আজি চিৰা দৈ খালোঁ ন, তো সেইকাৰণে পেটো ভৰি গ'ল, সেইকাৰণে ভাত চাত খোৱা হোৱা নাই। আৰু তাকেই পপকৰ্ণকে অকণমান খাওঁ বুলি ভাবিলোঁ, বেলেগ আৰু খোৱা মন নাছিলে সেইটো সময়ত। চ' পপকৰ্ণ অকণমান বনালোঁ, আৰু আপোনালোকেও নিশ্চয় এনেকৈ বনাই খাইছে পপকৰ্ণ, বিৰাট ভাল লাগে, গৰম গৰম খাবলৈ টেষ্টিও হয়। আৰু মই কিন্তু পপকৰ্ণ খাই বিৰাট ভাল পাওঁ, চ' ল' ফ্লেমত এনেকেই বনাই ল'লোঁ, প্ৰেছাৰ কুকাৰতে বনাওঁ মই, বেছি টাইম নালাগে, 10 মিনিটৰ ভিতৰত হৈও যায়। চ' সেয়া পপকৰ্ণ এইখিনি ৰেডি হৈ গ'ল, গৰমা গৰম পপকৰ্ণ। আৰু আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব, কেতিয়াবা বনাই খাব, বিৰাট ভাল লাগে। আৰু কি খাওঁ গধূলি, কেতিয়াবা ইভিনিং স্নেক্স হিচাপে পপকৰ্ণ বা এনেকৈ খোৱা যায়, তো পপকৰ্ণ আমাৰ ঘৰত আনা থাকেই, চ' এয়াও ৰেডি হৈ গ'ল, তাকে অকণমান খাই লওঁ। হে গাইজ, চাওঁতে চাওঁতে গধূলি হৈয়ে গ'ল, আৰু এতিয়া চাহ বনাবলৈ আহিছোঁ, আৰু চাহ বনাওঁ, আৰু লগতে ভাবিছোঁ যে ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ, কাৰণ দিনটোতো দেখুৱালোৱে ৰাতিপুৱাৰ পৰা, এতিয়া এইখিনি গধূলি সময়, চাহ তাহ খাই পেলাই ৰাতি ভাত পানী খাই শুব লাগিব, আৰু সেয়ে আৰু বেলেগ একোতো নাই দেখুৱাবলৈ। গতিকে মই বিহু বুলি আজি দিনটো গ'লেই, আৰু নতুন বেলেগ ভাল ভাল ব্লগ লৈ আহিম মই। চ' আজি ভিডিঅ'টো এইখিনি শেষ কৰিছোঁ, যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে আজি, তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰে, তাকে অনুৰোধ থাকিলে। আৰু আকৌ এবাৰ সকলোকে ৰঙালী বিহুৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু ভিডিঅ'টো এইখিনি শেষ কৰিছোঁ, বাই বাই, গুড নাইট তেতিয়াহ'লে আজিলৈকে।